অসমৰ চাকৰি খবৰ প্ৰথমে পাবলৈ ছাবস্ক্রাইব কৰক আমাৰ চেনেল assamguru.com আৰু প্ৰেছ কৰক বেল আইকন। নমস্কাৰ, আসাম গুৰুলৈ স্বাগতম জনাইছোঁ। অইল ইণ্ডিয়াত পদ মুকলি হৈছে, তো ইয়াতে 146টাকৈ নতুনকৈ পদ খালি হৈছে। শিক্ষা, বয়স, সবিশেষ তথ্য জানক, অনলাইন যোগে আবেদন জনাব লাগিব। মাহিলী দৰমহা খুবেই ধুনীয়া হয়, তো কেনেকৈ ক'ত এপ্লাই কৰিব সবিশেষ ভিডিঅ'টোত কম সময়ৰ ভিতৰতেই গম পাব। এতিয়া মই ইয়াৰ বিষয়ে চমুকৈ কৈ দিছোঁ। তো এইটো আহিছে অইল ইণ্ডিয়া লিমিটেড ফিল্ড হেডকোৱাৰ্টাৰ্ছ দুলিয়াজানৰ ফালৰ পৰা। তো ইয়াতে 146টাকৈ জুনিয়ৰ ইঞ্জিনিয়াৰ, ডিপ্ল'মা ইঞ্জিনিয়াৰ এনেকুৱাকৈ পোষ্ট খালি হৈছে। তো চাওক, প্ৰথম পোষ্টটো হৈছে পোষ্টকোড হিচাপে দিয়া হৈছে CHC 1 2021, 8টাকৈ খালি হৈছে। ইয়াৰ কাৰণে শিক্ষা বিচাৰিছে, মেট্ৰিক পাছ কৰিব লাগিব, লগতে 3 বছৰৰ ডিপ্ল'মা থাকিব লাগিব কেমিকেল ইঞ্জিনিয়াৰিঙত। ইয়াৰ পিছত ছেকেণ্ডটো আছে পোষ্টকোড হিচাপে দিয়া হৈছে CIV 1 2021, 12টাকৈ খালি হৈছে। 10 পাছ কৰিব লাগিব, লগতে 3 বছৰৰ ডিপ্ল'মা চিভিল ইঞ্জিনিয়াৰিঙত থাকিব লাগিব। ইয়াৰ পিছত পোষ্টকোড COM 1 2021, 5টাকৈ খালি হৈছে। 10 পাছ কৰিব লাগিব, লগতে 3 বছৰৰ ডিপ্ল'মা বিচাৰিছে কম্পিউটাৰ ইঞ্জিনিয়াৰিঙত। ইয়াৰ পিছত পোষ্টকোড দিয়া হৈছে ELE 1 2021, 21টাকৈ খালি হৈছে। তো 3 বছৰৰ ডিপ্ল'মা বিচাৰিছে ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিঙত, 10 পাছ কৰিব লাগিব, লগতে ইলেক্ট্ৰিকেল ছুপাৰভাইজাৰ চাৰ্টিফিকেটখনো থাকিব লাগিব। ইয়াৰ পিছতে আছে পোষ্টকোড ETC 1 2021, 3টাকৈ খালি হৈছে। তো ইয়াতেও 10 পাছ কৰিব লাগিব, লগতে 3 বছৰৰ ডিপ্ল'মা ইন ইলেক্ট্ৰনিক্স এণ্ড টেলি কমিউনিকেশ্যন ইঞ্জিনিয়াৰিঙত থাকিব লাগিব। ইয়াৰ পিছত আছে পোষ্টকোড INS 1 2021, 32টাকৈ খালি হৈছে। 10 পাছ, লগতে 3 বছৰৰ ডিপ্ল'মা ইন ইনষ্ট্ৰুমেণ্টেশ্যন টেকন'লজিত থাকিব লাগিব। ইয়াৰ পিছত আছে পোষ্টকোড MEC 1 2021, 65টাকৈ খালি হৈছে। তো 10 পাছ কৰিব লাগিব, লগতে 3 বছৰৰ ডিপ্ল'মা ইন মেকানিকেল ইঞ্জিনিয়াৰিঙত থাকিব লাগিব। তো এইকেইটা পোষ্টৰ কাৰণে দৰমহা থাকিব 37,500ৰ পৰা 145,000ৰ ভিতৰত। ইয়াৰ পিছত চাওক বয়সৰ সময়সীমা, বয়স আনৰিজাৰ্ভ হ'লে 18-30 বছৰ পৰ্যন্ত পাৰিব, SC ST হ'লে 35 বছৰ, OBC হ'লে 33 বছৰলৈ এপ্লাই কৰিব পাৰিব। আপোনালোকৰ নামসমূহ এমপ্লয়মেণ্ট এক্সচেঞ্জত ৰেজিষ্ট্ৰেশ্যন থাকিব লাগিব। আৰু এইকেইটা পোষ্টৰ কাৰণে এইসমূহ জিলাৰ পৰাহে আবেদন জনাব পাৰিব, যেনে অসমৰ ডিব্ৰুগড়, তিনিচুকীয়া, শিৱসাগৰ, চৰাইদেউ এইকেইখন জিলাৰ পৰাহে পাৰিব। আৰু অৰুণাচল প্ৰদেশৰ হ'লে চাংলাং জিলাৰ পৰাহে এপ্লাই কৰিব পাৰিব। ইয়াতে এটা এপ্লিকেশ্যন ফিজ পে' কৰিব লাগিব আনৰিজাৰ্ভ OBCসকলে, 200 টকা প্লাছ GST পে' কৰিব লাগিব। SC ST PWDসকলে কোনো এপ্লিকেশ্যন দিব নালাগে, আৰু এপ্লিকেশ্যন ফিজটো অনলাইন যোগেহে দিব লাগিব। তো এপ্লাই কৰিবলৈ কেৱল আপোনালোকে অনলাইন যোগেহে কৰিব লাগিব। ইয়াতে কেনেকৈ এপ্লাই কৰিব অনলাইন যোগে ইয়াৰে প্ৰচেছখিনি দিয়া হৈছে, এইখিনি চাই ল'ব। অনলাইন যোগে এপ্লাই কৰোঁতে আপোনালোকে এইসমূহ ডকুমেণ্টছ আপলোড কৰিব লাগিব, যেনে আপোনালোকৰ এমপ্লয়মেণ্ট এক্সচেঞ্জ চাৰ্টিফিকেট, লগতে মেট্ৰিকৰ এডমিট চাৰ্টিফিকেট, মাৰ্কশ্বীট, লগতে ডিপ্ল'মাৰ চাৰ্টিফিকেট, মাৰ্কশ্বীট, লগতে আপোনালোকৰ যদি কাষ্ট চাৰ্টিফিকেট আছে কাষ্ট চাৰ্টিফিকেট থাকিব দিব লাগিব, নাইবা আপোনালোকৰ যিসমূহ ডকুমেণ্টছ আছে সেইসমূহ আপলোড কৰিব লাগিব। ইয়াতে গোটেইখিনি দিয়া হৈছে, এইখিনি আপোনালোকে চাই ল'ব। ইয়াৰ পিছত কিবা অসুবিধা থাকিলে আপোনালোকে ইয়াতে হেল্প ডেস্ক নাম্বাৰ বা ইমেইল দিয়া হৈছে, ইয়াতে ফোন কৰি বা মেইল কৰিব পাৰে। ইয়াতে চাওক ছিলেকশ্যন প্ৰক্ৰিয়াৰ কাৰণে ইয়াতে এটা কম্পিউটাৰ বেছ টেষ্ট লোৱা হ'ব, যিটোত SC ST সকলে 40% মাৰ্কছ অতি কমেও পাব লাগিব, আৰু ইয়াৰ বাহিৰে অন্যসকলে 50% মাৰ্কছ অতি কমেও পাব লাগিব। যিটো কম্পিউটাৰ বেছ টেষ্ট হ'ব সেইটো মাল্টিপল চইচ কুৱেশ্যনত থাকিব, আৰু এইটো 3টা ছেকশ্যনত থাকিব, ABC চাওক 8 থাকিব, ইংলিছ লেংগুৱেজ, জেনেৰেল নলেজ, এৱাৰনেছ এণ্ড কুৱেশ্যনছ, অইল ইণ্ডিয়া লিমিটেড, ইয়াতে 20% লোৱা হ'ব, বিট থাকিব ৰিজনিং, এৰিথমেটিক, নিউমাৰিকেল, মেণ্টেল এবিলিটি 20% লোৱা হ'ব, আৰু চিট থাকিব ডমেইন এণ্ড ৰেলিভেণ্ট টেকনিকেল নলেজ, ইয়াৰ পৰা 60% লোৱা হ'ব। আৰু কম্পিউটাৰ বেছ টেষ্টটো ইংলিছ আৰু আছামিছত থাকিব, ইয়াতে কোনো ধৰণৰ নিগেটিভ মাৰ্ক নাথাকে, আৰু কম্পিউটাৰ বেছ টেষ্টটো 2 ঘণ্টাৰ হ'ব। তো চাওক, ইয়াতে আপোনালোকৰ কম্পিউটাৰ বেছ টেষ্টৰ ওপৰত ভিত্তি কৰিহে আপোনালোকৰ ছিলেকশ্যন প্ৰক্ৰিয়াটো কৰা হ'ব, আৰু অনলাইন যোগে এপ্লাই আৰম্ভ হৈছে 10 নৱেম্বৰৰ পৰা, আৰু ইয়াৰ লাষ্ট ডেটটো হৈছে 25 ডিচেম্বৰ। 25 ডিচেম্বৰৰ আগত আপোনালোকে এপ্লাই কৰিব লাগিব। এপ্লাই কৰিবলৈ আপোনালোকে ডাইৰেক্টলি অনলাইন এপ্লিকেশ্যনত ক্লিক কৰি আবেদন জনাব পাৰিব। এপ্লাই কৰিবলৈ মই ডেছক্ৰিপশ্যনত লিংকটো দি দিম। সবিশেষ এডভাৰ্টাইজসমূহ চোৱাৰ বাবে আমাৰ অফিচিয়েল ৱেবছাইট assamguru.com ভিজিট কৰিব। এইটো হ'ল ট'টেল ডিটেইলছ।
ধন্যবাদ ফ্রেন্ডস, আমার চ্যানেলটা লাইক আর সাবস্ক্রাইব করব, ভিডিওটো চার বাবে ধন্যবাদ।